মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকক তোমালোকৰ লগত বিপৰীত শব্দ মানে যিবোৰ আমাৰ বিপৰীতাৰ্থক শব্দ এইটোৰ বিপৰীত কি হ'ব আমি ধৰা আগৰ পৰা এইবোৰ কৰি আহিছোঁ কিন্তু আমাৰ এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ছিক্সত আমাৰ প্ৰত্যেকটো গ্ৰামাৰ দহটা গ্ৰামাৰ আহিব আমি ইয়াৰ এক একবিলাক ল'ব পাৰিলেহে আমি লেটাৰ মাৰ্ক বা নাইণ্টি পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট পাব পাৰিম ত' তোমালোকক মই পঢ়াই থাকোঁ আজি মই এইকেইটামান আলোচনা কৰোঁ চোৱা বৈ কিতাপত থকাৰ বাদে বাহিৰৰ পৰাও দিব তোমালোকে চোৱা অবৈধ হ'লে অবৈধ প্ৰত্যক্ষ পৰোক্ষ দুখ হ'লে গুণ তাৰপিছতে বিধবা হ'লে সধবা প্ৰৱেশ হ'লে প্ৰস্থান প্ৰাচীন হ'লে আধুনিক তাৰপিছতে আমি চাম হাঁ ইহ লোক হ'লে পৰলোক আমি যদি চাওঁ ইহলোক হ'লে হ'ব পৰলোক দেই ইহ লোক মানে পৰলোক যদি সুগম হয় সুগম হ'লে কি হ'ব দুৰ্গম হ'ব তাৰপিছতে গহীনটো আহে পৰীক্ষাত এইবাৰো আহিছিলে বহুত গহীন হ'লে বহুতে পাতল বুলি কয় গহীন হ'লে চঞ্চল আৰু কোনোবাই যদিও পাতল লিখে বিবেচনা কৰি বাৰু নম্বৰ দিয়া হ'ব তোমালোকে এপ্ৰপ্ৰিয়েটটো জানিবলৈ সদায় চেষ্টা কৰিবা ইচ্ছাটো হৈ গ'লে অনিচ্ছা কিছুমান আমাৰ সহজ অনিচ্ছা আচাৰ হ'লে আমি যদি লিখোঁ আচাৰ হ'লে আচাৰৰ লগত ব্যৱহাৰ হয় হয়নে নহয় এতিয়া আচাৰ ব্যৱহাৰ ভাল হ'ব লাগে আচাৰৰ লগত হ'ব অনাচাৰ মানে যিটো বেয়া ব্যৱহাৰ কৰে বুজিলা আৰু দীৰ্ঘ হ'লে দীঘল দীৰ্ঘ হ'লে কি হ'ব হস্ৰ হ'ব হ শ্ব চুটি তাৰপিছতে আমাৰ স্বাক্ষৰ স্বাক্ষৰ বুলি ক'লে কি হ'ব যি লিখা পঢ়া কৰা লোক স্বাক্ষৰ স্বাক্ষৰৰ লগত হ'ব যি আখৰ চিনি নাপায় নিৰক্ষৰ বুজিলা তেনেকৈ তোমালোকে সকলোবিলাক বস্তু চাবা যেতিয়া কিবা এটা বস্তু উভৈনদী হয় ধৰা পানী হ'লে ধৰা মাছ উভৈনদী হয় ত' এফালে কি হয় উভৈনদী হ'লে আনফালে কি হয় অভাৱ হয় অভাৱ আকৌ ঠিক বিপৰীতটো চাই গ'লেই হ'ল তোমালোকে যদি জটিল হয় জটিল বাক্যটো আমি কি কৰোঁ সৰল বাক্য কৰোঁ সৰল এনেকৈ তোমালোকে অৰ্থটোৰ প্ৰতি মনোযোগ দিবা যদি তোমালোকে চোৱা বিখ্যাত বিখ্যাত মানে কি জনজাত তেতিয়া বিখ্যাতৰ লগত তোমালোকে কি দিবা অখ্যাত অখ্যাত ঠিক তেনেকৈ আমি যদি চাওঁ বতৰটো কেনেকুৱা অনুকূল বতৰ আৰু তাৰ লগত কি হ'ব প্ৰতিকূল গতিকে এই বস্তুবিলাক চাবা তাৰপিছতে আৰু এটা আমাৰ আছে আমাৰ গুণ গুণ মানে কোৱালিটি গুণৰ লগত কি হ'ব দুখ হ'ব দেই এইবোৰ বস্তু ভুল নকৰিবা আৰু যদি আমি এনেকৈ প্ৰত্যেকটো যদি আমি মনোযোগেৰে চাই যাওঁ আমি এক নম্বৰ নিশ্চয় পাম যেতিয়া অতিবৃষ্টি বুলি কয় খুব বেছি বৰষুণ হ'ব অতিবৃষ্টি আৰু য'ত বৰষুণ নহয় তেতিয়া হ'ব অনা বৃষ্টি গম পালানে তেনেকৈ আকৌ যদি আমাৰ শত্ৰু হয় শত্ৰুৰ লগত কি হ'ব মিত্ৰ অৰ্থাৎ বন্ধু আকৌ তেনেকৈ যদি অনুগ্ৰহ হয় অনুগ্ৰহৰ লগত আমাৰ কি হ'ব নিগ্ৰহ হ'ব অনুগ্ৰহৰ লগত কি হ'ব নিগ্ৰহ তাৰপিছতে আদান মানে কি দিয়া থোৱাটো যিটো আদানৰ লগত সদায় প্ৰদান হয় ঠিক তেনেকৈ আমি যদি আমি কৰোঁ প্ৰবীণ প্ৰবীণৰ লগত সদায় কি হ'ব পুৰণাৰ লগত সদায় নবীন হ'ব প্ৰবীনৰ লগত নবীন হয় আকৌ তেনেকৈ যদি আমি চাওঁ ধনীৰ লগত দুখীয়া জানিবা তেতিয়া জীৱিত হ'লে সদায় মৃত হয় এইটো যদি জীৱিত হয় তেতিয়াহ'লে এইটো মৃত হ'ব ঠিক তেনেকৈ আমি আকৌ বিভিন্ন ধৰণৰ আমাৰ তেনেকুৱা থাকিব যে ধৰা উদ্ধ ঊৰ্ধ মানে কি বুলি কৈছা ওপৰলে যেনেকৈ আমাৰ উৰ্ধ উৰ্ধ বুলি কোৱাৰ লগে লগে আমি কি কৰিম আমি অধ কৰিম যে ঊৰ্ধ বুলি ক'লে যদি ওপৰলে হয় তেতিয়াহ'লে অধ বুলি ক'লে তল ঊৰ্ধ মানে ওপৰলৈ অধ পতন মানে অধ মানে তললৈ কোনোবা যদি স্থায়ী গেট থাকে পাৰ্মানেণ্ট তাৰ লগত হ'ব অস্থায়ী দেই তেনেকুৱা টেম্প'ৰেৰী তাৰমানে তাৰপিছতে আমি আৰু কি কৰিব পাৰোঁ আৰোহণ আৰোহণ তাৰ লগত কি হ'ব অৱৰোহণ আৰোহণৰ লগত কি হ'ব অৱৰোহণ তাৰপিছতে আকৰ্ষণৰ লগত আমি এইবিলাক কিতাপ পঢ়িলেও পাওঁ কিছুমান যদি আমাৰ আকৰ্ষণ থাকে কিছুমান আমাৰ বিকৰ্ষণ থাকে আকৰ্ষণ নাথাকে বিকৰ্ষণ বুলি কোৱা হয় গতিকে তেনেকুৱা আৰু যদি আমি প্ৰভু বুলি কওঁ ভগৱানৰ কথা তে তাৰ লগত হ'ব ভিত্ত দেই আৰু এনেকুৱাই আমি চববিলাক নিশ্চয় পাৰিম শ্ৰাধীন বুলি ক'লে আমাৰ পৰাধীন বা আমাৰ বাহ্যিক বুলি ক'লে আভ্যন্তৰীণ তোমালোকে জানা যদি আমি বাহ্যিকৰ কথা কওঁ তেতিয়াহ'লে তাৰ লগত বাহ্যিক মানে বাহিৰ আৰু আভ্যন্তৰীণ মানে হৈছে ভিতৰ এইখিনি আমি জানিব লাগিব আৰু যদি কোনোবা দেখিবলৈ খুব ধুনীয়া হয় তে ধুনীয়াৰ লগত আমি কি বুলি ক'ম উৎসৃদ বুলি ক'ম গতিকে এইটো জানিব লাগিব তাৰপিছতে কাৰোবাৰ যদি আবিভাৱ হয় জন্ম হয় আবিৰ্ভাৱ তেতিয়াহ'লে কাৰোবাৰ মৃত্যু হ'ব তিৰুভাৱ গতিকে এনেকুৱা ধৰণৰ কথাবোৰ আমি জানিব লাগিব আমি আকাশৰ লগত কি দিব লাগিব পাতাল দিব লাগিব গতিকে এনেকুৱা বিপৰীত প্ৰত্যেকটো শব্দ উচ্চ উচ্চ আৰু উচ্চৰ লগত নিষ্টল গতিকে আমি এনেকুৱা ধৰণৰ বস্তুবোৰ যদি শিকি যাওঁ তেতিয়াহ'লে পৰীক্ষাত কেতিয়াও ভুল নহয় তোমালোকৰ ইয়াৰ কাৰণে ওৱান মাৰ্কচ কম্পালচৰী এক দুইকে মিলিহে সম্পূৰ্ণ নম্বৰ পাবলৈ সক্ষম হ'বা গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ লগত বিপৰীত শব্দ আলোচনা কৰিলে তোমালোকে এইখিনি চাবা নিশ্চয় পৰীক্ষাত তোমালোকে পাৰিবা তোমালোকে ভিডিঅ'টো এটা লাইক কৰিব লগৰ লগত শ্বেয়াৰ কৰিব থেংক ইউ